নমস্কার, স্বাগতম জানাইছো মোৰ এটা নতুন ভিডিওলৈ। আজি খুব সাংঘাতিক ধৰণৰ গৰম পৰিছে, গৰম হ'লেও মই মাছৰ এটা খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু মই খাই চালোঁ, এনেকুৱা ধুনীয়া টেষ্ট হৈছে, গতিকে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ। আপুনি নিশ্চয় মাছ খাই ভালেই পায়, কিন্তু এনেকৈ এবাৰ ট্ৰাই কৰি চাওক, খাই খুব ভাল পাব। মই আজি প্ৰথম ট্ৰাই কৰিলোঁ মাছটো। মই হালধি পাত, গাজ টেঙা, আদা, মান ধনিয়া সকলোবিলাক মিলাই ভাপত দিছোঁ। আচলতে ই এখন সাংঘাতিক ধৰণৰ যুঁজ হৈছে। হালধি পাতে কৈছে মই ইমান ধুনীয়া গোন্ধাইছোঁ, মইহে আগত যাওঁ। গাজ টেঙাই কৈছে নাই নাই নাই, মই আগত যাওঁ। আৰু আদাই কৈছে মই ইমান ধুনীয়া গোন্ধাইছোঁ, মইহে আগত যাওঁ। জলকীয়াই কৈছে এনেকুৱা মই ধুনীয়া গোন্ধাইছোঁ, মই আগত যাওঁ। আচলতে সাংঘাতিক ধৰণৰ এখন যুঁজ হৈছে। কেনেকৈনো যুঁজখন মই লগাইছোঁ ভিডিঅ'টো চাওঁ আহকচোন। দুটুকুৰ মাছ লৈছোঁ, নহৰু অলপ থেতালি লৈছোঁ, মান ধনিয়া লৈছোঁ, জলকীয়া লৈছোঁ আৰু আদা অলপ সৰহকৈ লৈছোঁ। এয়া গাজ টেঙা লৈছোঁ, নিমখ লৈছোঁ, তেল লৈছোঁ আৰু কলপাতকেইখনৰ ওপৰত হালধি পাত দুখন দি অকণমান তেল সানি লৈছোঁ। আৰু এয়া গাজ টেঙাখিনি দি দিছোঁ ইয়াতে, জোখমতে অলপ নিমখ দিছোঁ। আৰু ইয়াত তেল দিছোঁ, তেল অকণ মই সৰহকৈ দিছোঁ, তেতিয়া খাবলৈ খুব সোৱাদ লগা হয়। আৰু এতিয়া এই গোটেইখিনি ভালকৈ মই সানিছোঁ। গোটেইখিনি সানি লোৱাৰ পাছত ইয়াৰ হালধি পাতৰ ওপৰত মই মাছখিনি দিলোঁ আৰু তাৰ পাছতে মই কলপাতখন মেৰিয়াই পেলাই ভালদৰে বান্ধিম, বান্ধি পেলাই ভাপত দিম। এনেদৰে মেৰিয়াই লোৱাৰ পাছত কেৰাহীখনৰ এডাল ষ্টেণ্ড দি লৈছোঁ। ষ্টেণ্ডডালত অকণমান মিঠাতেল সানি বস্তুটো বহাই দিছোঁ। বহাই দি ঢাকনা মাৰি 45 মিনিটমান সময় ৰখাৰ পাছত চাম খুলি কি হয়। 40 মিনিটৰ পাছত মই ইয়াক খুলি চালোঁ। হাজ্যৈ, কি ধুনীয়া গোন্ধ! আপোনালোকক মই বুজাব নোৱাৰিম। হালধি পাতৰ গোন্ধই চাবনে, মান ধনিয়াৰ গোন্ধই চাবনে, গাজ টেঙাৰ গোন্ধই চাব, জলকীয়াৰ গোন্ধই চাব, কি ধুনীয়া লাগিল মানে বস্তুটো খাই চাই। ময়ো ফাৰ্ষ্ট ট্ৰাই কৰিলোঁ, আপোনালোকক দেখালোঁ। ভিডিঅ'টো কেনে পালে জনাব, আগলৈ মৰম চেনেহ দি যাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।